দুই মা হৈ গল আমি ইয়াতে তাইক চাবৰ কাৰণে ৰখি থকা দুই মাহ আৰু সাত দিন এনেকুৱা এটা দিন আছেনে য'ত তাই তোক এবাৰ হ'লেও ঘূৰি চাইছে অৰে ইমান পাত্ৰ দিল হ'ব নাপায় এইবোৰ কথা ঘৰত গম পালে মোক ঘৰত লৈ যাব হাই মই থাকি এই ৰ তই মনে মনে থাক মই মনে মনে কিয় থাকিম কথাটো এনে কৈছো দেই জীৱনত মই কেৱল দুটা বস্তুৱে বেয়া পাওঁ তোমাৰ নাম্বাৰটো এটা হল মিছা আৰু এটা হল নিচা বকুল ব্লগ এই চেনেলটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিব দে যাতে আমাৰ এই ভাইটিটো আগবাঢ়ি যাবলৈ আৰু সুবিধা পায় প্ৰেৰণা পায় বিচাৰিছে মোক ভাল পোৱাৰ কাৰণে বিচাৰিছে মই সেইটো কাৰণে মই নিজে সুখী প্ৰথমে মোৰ কথাটো কৈ লৈছো একদম বেলেগ হৈ গৈছে হয় তাৰমানে তো হে গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি হৈছে শাৰদীয় দুৰ্গা পূজাৰ সপ্তমী তো সকলোকে দুৰ্গা পূজাৰ বহুত বহুত সেৱা বঢ়াও বিশ্বাস জ্ঞাপন কৰিলোঁ আৰু মানে আজি দিনত গৈছিলোঁ মই এটা অনুষ্ঠানলৈ মোক য'ত মাতিছিল ইউটিউবাৰ হিচাপে তো তাত গৈছিলোঁ লগতে আৰু পূজা এখনত গৈছিলোঁ ধুনীয়াকৈ মানে ভিডিঅ' কৰিছোঁ কিন্তু মানে ইণ্ট্ৰটো দিয়া নাছিলোঁ তাৰ কাৰণে মই এতিয়া গধূলিয়ে দিব লগা হ'ল এডিট কৰি থকা টাইমত তো আপোনালোকে চাওক মই দিনত কি কি কৰিলোঁ আৰু ক'ত গেলোঁ কি কৰিলোঁ সকলোখিনি আপোনালোক দেখুৱাইছোঁ আৰু এতিয়া ফলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এনেকৈয়ে মানে মোৰ লগতে চিন্তুকো লৈ গ'লোঁ যিহেতু মানে চিন্তুও ক'ৰবাত গ'লে মোৰ লগত ভিডিঅ' বনাব যায় তাকো মানে ইউটিউবাৰ হিচাপত তাক মই আৰু এনেকৈ ৰাহুল থাকিব আমি তিনিজনে গৈ আছোঁ আৰু এনেকৈ খুব ধুনীয়া ৰাণী ভাই গ'লোঁ ইয়াতে চাওক আমাৰ ৰাণীৰ পৰিৱেশটো খুব ধুনীয়া তো এতিয়া বলক তাত গৈ পেলাই মানে কেনেকুৱা ধৰণৰ এটা অনুষ্ঠান হয় সকলোখিনি দেখুৱাম একদম আমি স্বাক্ষৰৰ ঘৰত মানে হ'ব য'ত মানে স্বাক্ষৰৰ টিউশ্যন কৰা আৰু ইয়াতে আহিবলৈ ফাইনেলি এইফালে চাব পাৰি পূৰা গাড়ী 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 গোটেই গাড়ী গাড়ী হৈছে আমাৰ চাইকেল দুখন চাইকেল লৈ আহিছোঁ দে আৰু এই চাইকেল দুখন তো এই ঘৰটোতে হ'ব আজিৰ অনুষ্ঠানটো তো এতিয়া বলক সেই ঘৰটোৰ ভিতৰত কোন কোন আছে চাই হ'ব লকচোন ৰমেন্তামলীয়া বুলি কৈছে আৰু যেতিয়া মই ক্লাছ টেনৰ আছিলোঁ তেতিয়া এই ঘৰটোতে স্বাক্ষৰৰ পৰা বিনামূলীয়াকৈ টিউশ্যন কৰিছিলোঁ তো আজি সেই ঘৰটোতে মানে আমাৰ বুজিও নুবুজা শ্বৰ্ট ফিল্মখনৰ উন্মোচন কৰা হ'ব তো এতিয়া এনেকৈ ভিতৰত আহি গ'লোঁ আৰু সকলো বহি আছে এতিয়া ইয়াতে ৰমেন্তামলীহঁতো আছে বেনাৰ চেনাৰ ধুনীয়াকৈ এলাই দিছে আৰু এতিয়া এনেকৈ বিশিষ্ট অতিথি লগতে ৰমেন্তামলী দাস এনেকৈ সকলোকে আগত মাতিলে লগতে এই শ্বৰ্ট ফিল্মখনৰ অভিনেতা ৰাকেশ দাকো আগত এনেকৈ ধুনীয়াকৈ বহিবলৈ দিলে গোটেইকেইটাকে আৰু এনেকৈ এজনে সম্বৰ্ধনা জনালে লগতে আমাকো ইউটিউবাৰ হিচাপে আমাক তিনিজনকে ধুনীয়াকৈ সম্বৰ্ধনা জনালে তো এতিয়া মোকো মাতিছে তো গামোচাখন লৈ আহিলোঁ কওকচোন ব্লগাৰ তেওঁলোককো আমি সম্বৰ্ধনা জনাবলৈ বিচাৰিছোঁ আমাক সম্বৰ্ধনা জনাব বিপ্লৱ সকলক আগত আহিবলৈ অনুৰোধ জনাইছোঁ আৰু এনেকৈ সম্বৰ্ধনা অনুষ্ঠান শেষ হোৱাৰ লগে লগে মানে ফিল্মখনৰ ওপৰত মানে দুআষাৰ সকলোকে ক'বলৈ দিলে আৰু এনেকৈ সকলোৱে মানে কি নানান ধৰণৰ মন্তব্য আগবঢ়ালে আৰু এতিয়া বলকচোন ৰমেন্দাৰ পৰা কিছু কথা জানো মানে ফিল্মখনৰ ওপৰত মানে ইয়াত আহি কেনেকুৱা পালে সকলোখিনি জানি লওঁ তো গোটেইকেইটাৰ লগত কথা পাতিছোঁ এজনৰ কৈ তো বলক এতিয়া কথা পাতো বলক আৰু আজি বুজিও নুবুজা অনুষ্ঠানটোত আছে আমাৰ ৰমেন্দা আৰু ৰমেন্দা মানে আজিৰ অনুষ্ঠানটো কেনেকুৱা পালে আপুনি বৰ ভাল লাগিল বুজিও নুবুজা এখন ৱেব ছিৰিজ এটা আমাৰ বিপ্লৱ দাসৰ পৰিচালনাত আৰু আমাৰ গোলাপ শৰ্মাহঁতৰ সম্পূৰ্ণ তত্বাৱধানত মানে তেওঁলোকৰ যি আয়োজন বহুত ভাল লাগিল এই ৱেব ছিৰিজখন যি প্ৰমোশ্যন হ'ল আজি প্ৰমোটো চাই মই গম পাইছোঁ খুব সুন্দৰ এখন ৱেব ছিৰিজ আহি আছে ৰাইজলৈ উপহাৰ দিবলৈ আহি আছে এই শাৰদীয় বতৰতে ৰাইজে পাব 23 তাৰিখে 23 নহয় জানো পৰহি পাব গতিকে আদৰি ল'ব আপোনালোকে দিহা পৰামৰ্শ আগবঢ়াব গঠনমূলক সমালোচনা আগবঢ়াব মৰম কৰিব আশীৰ্বাদ দিব তেতিয়াহে আমাৰ বিপ্লৱৰ নিচিনা নৱপ্ৰজন্মৰ ডাইৰেক্টৰবিলাক আগবাঢ়ি আহিবলৈ সুবিধা হ'ব আপোনাৰ আহি থকা আগন্তুক দিনৰ
আগন্তুক দিন মানে বর্তমান মই চলি আছে এতিয়া সিনেমাখনৰ কাম চলি আছে সিনেমাখন অগ্নিবীর রজনী বর্মনদেবর অগ্নিবীর নামৰ সিনেমাখনৰ শুটিং চলি আছে ইতিমধ্যে ড্রামা প্রসঙ্গটো শেষ হৈছে তাৰ পাছতে ফাইটৰ কাম আৰম্ভ হ'ব 4 নৱেম্বৰৰ পৰা ইতিমধ্যে সাউথৰ পৰা অহাৰ যি ফাইটাৰসকল একচন আৰু মানুহবিলাক সাউথৰ পৰা আহিব এখন খুব ব্যয়বহুল চিনেমা ফিচাৰ ফিল্ম আহি আছে খুব ব্যয়বহুল নামটো কি আছে ফিল্মখনৰ অগ্নিবীর অগ্নিবীর অগ্নিবীৰ য'ত অভিনয় কৰিছে বাহৰুল ইছলাম ভান্তি মেধি তাৰপাছতে আছে আকৌ অতুল পাচনি আৰু কি কয় মই নিজেও আছোঁ মই নিজেও আছোঁ কিংকিনি আছে আপুনি কি কেৰেক্টাৰত অভিনয় কৰিছে এই চিনেমাখনত মই এটা নেগেটিভ চৰিত্ৰত অভিনয় কৰিছোঁ নেগেটিভ চৰিত্ৰ এটাত অভিনয় কৰিছোঁ আৰু এটা কথা এইখিনিতে ক'ব লাগিব আজি 10 বছৰৰ মূৰত আপোনালোকে দেখা পাব আকাশদ্বীপক গতিকে আকাশদ্বীপক চাবলৈ বহুত আকাশদ্বীপো আছে এইখন ফিল্ম হয় আকাশদ্বীপো আছে এই চিনেমাখনত অগ্নিবীর চিনেমাখনত গতিকে আশা কৰোঁ জানুৱাৰীত চিনেমাখন ৰিলিজ পাব হয় তাৰোপৰি মোৰ এতিয়া চলি আছে ধাৰাবাহিকৰ কাম চলি আছে আমাৰ বুলবুল হুছেইনদেৱৰ বুলবুল হুছেইন বুলি ক'লে সকলোৱে জানে হাস্যৰসৰ তেওঁ এটা কমেডি কিং বুলি ক'ব লাগিব তেওঁ গতিকে পেৰডি কিং তো তেওঁ ধাৰাবাহিকখন চলি আছে বৰ্তমান স্পন্দন চেনেলত বাপ বেটা কচু কথা এখনতো মই অভিনয় কৰি আছোঁ আশীৰ্বাদ বিচাৰিছোঁ আপোনালোকৰ দৰ্শকৰ মৰম চেনেহ বিচাৰিছোঁ যাতে ভৱিষ্যতে ভাল ভাল কাম উপহাৰ দিব পাৰোঁ ধন্যবাদ থেংক ইউ এই চেনেলটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ছাবস্ক্ৰাইব কৰিব দেই যাতে আমাৰ এই ভাইটিটো আগবাঢ়ি যাবলৈ আৰু সুবিধা পায় প্ৰেৰণা পায় আপোনাৰ পৰা একদম অভিনয় কৰি চাই ভাল লাগে আৰু আমাৰ সেই তাত বেলগুৰিত আহিছিল আপুনি চিনাকি গতিকে হওক বেলগুৰি এতিয়া সকলোলৈ এই পূজাৰ শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা থাকিল শুভকামনা ধন্যবাদ এতিয়া আছে মোৰ লগত বুজিও নুবুজা শ্বৰ্ট ফিল্মখনৰ মানে অভিনেতা ৰাকেশ দা আৰু তুমি কি হয় ফিল্মখনৰ বিষয়ে আমি ধুনীয়াকৈ বনাইছোঁ কষ্ট কৰি পেলাই টেকনিকেল টিম এক্টিং গোটেইখিনি আৰ্টিষ্ট গোটেইখিনিয়ে আৰু অলপমান টাইম লাগিলে আহোঁতে শ্বুটিং সোনকালে হ'ল অলপমান এতিয়া চাওঁ আজি ৰিলিজিঙৰ প্ৰমোটো দিলোঁ ৰিলিজ হ'ব 23 আৰু চেনেল আমাৰ ড্ৰিম ফেক্টৰীত হ'ব গতিকে থেংক ইউ তোমালোক আহিছা ইমান ধুনীয়াকৈ কভাৰ কৰিছা তাৰপিছত বকুল ব্লগছ তাৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ফিল্মখন তোমাৰ কেনেকুৱা ধৰণৰ মানে সাধাৰণ ল'ৰা একদম মানে বেলেগ ষ্টৰি নহয় নৰ্মেল যিটো লাভ ষ্টৰি থাকে তেনেকুৱাই হয় গতিকে ময়ো ছোৱালী এজনী ভাল পাওঁ তাইৰ পিছত পাগল হৈ যাওঁ কিন্তু হঠাতে এনেকুৱা এটা ঘটনা ঘটি যায় যিটো আনএক্সপেক্টেড হয় সেইটো চালে গম পাব থেংক ইউ আৰু আপোনালোকে ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰি দিব সেইকাৰণে চাব থেংক ইউ আৰু তুমি যদিও ৰাণীৰ মানে এদিনো লগ পোৱা নাছিল আজি এনেকৈ লগ পালোঁ অঁ ৰাণীৰে হয় একদম একদম লগ পাই থাকিম এতিয়া চিনি পালোঁ মোৰ লগত আছে এইফালে কেমেৰামেন চিনেমাখনৰ আৰু এইফালে আছে ডাইৰেক্টৰ ফিল্মখনৰ ওপৰত কি ক'বা তুমি ফিল্মখন এটা লাভ ষ্টৰি হয় প্ৰথমবাৰৰ কাৰণে কৰিছোঁ এখন লাভ ষ্টৰি হয় ছিৰিজ ৱাইজ আমি আপলোড কৰিম এটা ফাৰ্ষ্ট এপিচড আপোনাৰ 23 অক্টোবৰত আহিব 23 আহিব অক্টোবৰ পৰহি মানে পৰহি আহিব আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ আমি বেষ্ট দিবলৈ চেষ্টা কৰিছোঁ বাকী ৰাইজে কেনেকুৱা পায় অবভিয়াছলি ভাল পালে ভাল ভালে পাব সকলোৱে মানে আমি আমি প্ৰমোটো চাই গম পাইছোঁ বহুত বেছি ভাল হৈছে তোমাৰ ড্ৰিম ফেক্টৰী আণ্ডাৰত আহিব আপোনাৰ ইউটিউব চেনেল ড্ৰিম ফেক্টৰী ড্ৰিম ফেক্টৰী এণ্টাৰটেইন আপলোড হোৱাৰ পিছত বাৰু লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম বাকী চাবলৈ ভাল পালে নিশ্চয় জনাব কেনেকুৱা পাইছে আৰু গোলাপ দা মানে কোনে কোনে এক্টিং কৰিছে আমাৰ ইয়াৰে ৰাণীৰ আছে বিপ্লৱ আপুনি কৰিছে মই কেমেৰা কৰা বিপ্লৱে এক্টিং কৰিছে ৰাকেশ আছে এক্টিঙত ৰাকেশ বৰুৱা এজনে এতিয়া বৰ্তমান ৰাণীৰ এই শ্বৰ্ট ফিল্মখনত কাম কৰি আছোঁ আৰু আৰু যি কৰা এই এক্ট্ৰেছ এক্ট্ৰেছ কৰা কি এক্ট্ৰেছ যদি তোমাৰ নলবাৰী চাইডৰ হয় নলবাৰী হয় তেখেতৰ নাম মৃগাক্ষী লহকৰ ভালে হ'ব বুলি আশা কৰিছোঁ আৰু আপোনালোকে চাই কেনেকুৱা পায় মানে কমেণ্ট কৰি জনাব এওঁলোকৰ শ্বৰ্ট ফিল্মখনত আৰু এনেদৰে হৈ গ'ল আজিৰ অনুষ্ঠানটো শেষ আৰু ইয়াতে আমাক ধুনীয়াকৈ পেকেট লাঞ্চ দি দিলে পেকেট লাঞ্চত পূৰা চিঙৰা গল্লা আৰু মাজা এটা দি দিলে ধুনীয়াকৈ খাওঁ খাই পেলাই পূজাত যাই আছোঁ এতিয়া বলক পূজাখন দেখুৱাওঁ মানে বাহুপাৰাৰ পূজাত গৈ আছোঁ খাই পেলোঁ পূজা আৰু ইয়াতে চাইকেলখন থৈ দিলোঁ আৰু এতিয়া পূজা হ'বলৈ গৈ আছোঁ আৰু আমাৰ গাঁৱৰ পূজাখনো দেখুৱাম আৰু এতিয়া এইখন পূজা দেখুৱাওঁ না কি সেইটো
পূজা চাওয়া মানুষ আর পুরো একদম নতুন নতুন কাপড় নিয়েছে কিন্তু কিন্তু নতুন কাপড় না তোর গাইস মোরও পুরান একদম সেকেন্ড হ্যান্ড কাপড় নিয়েছো মানে অকালে নতুন কাপড় নিম কিন্তু আজ পুরান কাপড় নিয়ে পূজা চাওয়া আৰু গাইছ এতিয়া বাহুবাৰাৰ পূজাত আছো আপোনালোকক আৰু আইচক্ৰীম খাবি নেকি খাব বাৰু তই জুলিম পইচাটো দিয়া পাউডাৰ সানি বগাই চলি তো আজি ভিডিওটো আছিল নৰ্মেলকৈ এটা ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ তো আপোনালোকে কেনেকুৱা বেলেগ চাই কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব তো আজিলৈ ভাবে নেক্সট ভিডিঅ'ত লগ পাম বাই বাই।